এটা ঐতিহাসিক দিন। গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ার উপস্থিতিত আজি আলফারে সৈতে এখন শান্তি চুক্তি স্বাক্ষরিত হয়। প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার আশীর্বাদত ইতিপূর্বে বডো চুক্তি, কার্বি চুক্তি, ডিমাসা চুক্তি আর আদিবাসী চুক্তি সম্পাদিত হয়েছিল। এই গোটেইবোৰ চুক্তির জড়িয়তে 8,000তকৈও অধিক যুবক যুবতী রাষ্ট্র জীৱনৰ মূল সুঁতিলৈ উভতি আহে। আলফাৰ দীঘলীয়া সংগ্রামৰ সময়ত অসমত 10,000তকৈও অধিক লোকৰ মৃত্যু হৈছিল। প্রায় 4,500 নিরীহ লোক 21-22 আলফাৰ লগত জড়িত সদস্য আর নিরাপত্তারক্ষীও সমান সংখ্যক নিহত হয়েছিল। এই 10,000 লোকক যদি আমি চাবলৈ যাও, 400-500 সিকিউরিটি পার্সনেলক যদি আমি বাদ দিও, আটাইবুরে অসমীয়া যুবক যুবতী আছিল, অসমৰ নিরীহ ব্যক্তি আছিল। তেখেতসকলৰ মৃত্যু আৰু বলিদানৰ পিছত আজি আলফাৰ শান্তি চুক্তি আৰু আন চুক্তিসমূহে আমাৰ অসমখনলৈ শান্তি আৰু বিকাশৰ এটা নতুন ধাৰা নামাই আনিছে। আৰু মই ভাবোঁ যে এই ধৰণে শান্তি প্ৰগতি অব্যাহত থাকিলে অসম ভাৰতৰ ভিতৰতে এখন শক্তিশালী ৰাষ্ট্ৰত পৰিণত হ'ব, দৰিদ্ৰতা নোহোৱা হ'ব, অসমলৈ এক উদ্যোগিক পরিবেশ উভতি আহিব আর অসমীয়া লোকর জীবন ধরনের মান উন্নত হব। আজির এই ঐতিহাসিক মুহূর্তত মই পুনৰ এবার ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক উত্তর পূর্বক দেশের মূল খুঁটিলৈ লৈ অহাৰ বাবে তেখেতর প্রচেষ্টা, তেখেতর যত্ন, তেখেতর আশীর্বাদের বাবে মই পুনৰ এবার শলাগ লৈছো, কৃতজ্ঞতা জনাইছো। অসমবাসী রাইজক মই কৃতজ্ঞতা জনাইছো আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়াৰ তৎপৰতা আৰু মাৰ্গদৰ্শনক পুনৰ এবাৰ মই ধন্যবাদ জনাইছো। অসমত আটাইতকৈ অসমীয়া জাতিৰ বাবে এটা শক্তিশালী কাম হৈছিলে যেতিয়া এছেম্বলি আৰু লোকসভাৰ ছিটসমূহ ডিলিমিটেশ্যন হৈছিল আৰু সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত অসমৰ খিলঞ্জীয়া লোকৰ যিটো ৰাজনৈতিক ভৱিষ্যতৰ সমস্যা আছিল সেইটো দূৰ হৈ গৈছিল। আজিৰ চুক্তিত এটা ডাঙৰ কথা সন্নিবিষ্ট হৈছে যে ডিলিমিটেশ্যনৰ যি প্ৰিন্সিপল আছিল আৰু যিবিলাক প্ৰিন্সিপল আগত ৰাখি ডিলিমিটেশ্যন কৰা হৈছিল, ভৱিষ্যতৰ ডিলিমিটেশ্যনতো একেবোৰ প্ৰিন্সিপল ৰখা হ'ব। অর্থাৎ অসমীয়া লোকৰ যি আজি 95-100 বিধানসভাৰ আসন সুৰক্ষিত হল, সেই আসনসমূহ সুৰক্ষিত হৈ থাকিব। দ্বিতীয় এটা ডাঙৰ ইয়াতে প্ৰশ্ন ৰখা হৈছে যে সাধাৰণতে এটা সমষ্টিৰ পৰা ওচৰৰ সমষ্টিলৈ ভোটাৰবিলাক ওলাই আহে আৰু সেই সমষ্টিটোৰ জনগাঁথনিটো বেয়া কৰি দিয়ে। ছাপোজ বাগবৰৰ পৰা লোক বৰপেটা সদৰলৈকে আহে, বৰপেটাৰ জনগাঁথনিটো বেয়া কৰি দিয়ে। বৰপেটা সদৰৰ পৰা পাটাচাৰকুচিলৈ আহে, পাটাচাৰকুচিৰ জনগাঁথনিটো বেয়া কৰি দিয়ে। এই চুক্তিত এটা কথা লিখা হৈছে যে কোনেও এটা সমষ্টিৰ পৰা আন এটা সমষ্টিলৈ যোৱাৰ আগতে কেইবাটাও নিয়ম আৰু কেইবাটাও চৰ্ত সাপেক্ষেহে যাব পাৰিব। তাৰ ফলত অসমীয়া লোকৰ বা অসমবাসীৰ আজি যি ৰাজনৈতিক এটা আমাৰ সুৰক্ষা হৈছে সমষ্টি পুনৰ নিয়োগৰ বা ডিলিমিটেশ্যনৰ পিছত, আজিৰ চুক্তিখনে তাক আৰু এটা স্থায়িত্ব প্ৰদান কৰিলে। ইয়াৰ উপৰিও অসমত প্ৰায় 1.5 লাখ কোটি টকাৰ নিৱেশৰ কথা ইয়াত ৰখা হৈছে। যিমানবোৰ প্ৰকল্প ইয়াত দিয়া হৈছে গোটেই প্ৰকল্পবিলাক যদি আমি যোগ কৰোঁ, প্ৰায় 1.5 লাখ কোটি টকাৰ নতুন নিৱেশৰ প্ৰস্তাৱ এই চুক্তিত ৰখা হৈছে। IIM, আইচাৰ প্লেনিং, আমাৰ আৰ্কিটেকচাৰেল ইউনিভাৰ্চিটিকে ধৰি বহুতবিলাক নতুন নতুন অনুষ্ঠান প্ৰতিষ্ঠানৰ কথা কোৱা হৈছে, নতুন ৰেলৱে লাইনৰ কথা কোৱা হৈছে, নতুন নেশ্যনেল হাইৱেৰ কথা কোৱা হৈছে আৰু গোটেইবোৰ পেকেজ যদি আমি মিলাই দিওঁ, ইট উইল কষ্ট এৰাউণ্ড 1.5 লাখ কৰোৰ। গতিকে স্বাভাৱিকতে আজি অসমৰ বাবে এটা প্ৰাপ্তিৰ দিন। খিলঞ্জীয়াৰ ভূমি অধিকাৰ ক্ষেত্ৰতো কেইবাটাও নতুন বস্তু ৰখা হৈছে, যেনেকৈ আইকনিক ষ্ট্ৰাকচাৰ হয়,
সেই আইকনিক ষ্ট্ৰাকচাৰৰ পাঁচ কিলোমিটাৰত আন লোকে মাটি কিনিব নোৱাৰিব। কৃষিভূমি সুৰক্ষিত ৰখাৰ পৰা আদি কৰি ক্লজ ছিক্সৰ প্ৰতিবেদনত ভূমিক লৈ যিমানবোৰ পৰামৰ্শ দিয়া হৈছিলে প্ৰায়বোৰ পৰামৰ্শ ইয়াত সন্নিৱিষ্ট হৈছে। আলফাৰ গোটেই যুৱক যুৱতীসকলৰ সংস্থাপনৰ ইয়াত কথা হৈছে, পুনৰ সংস্থাপনৰ কথা কোৱা হৈছে আৰু তেওঁলোকৰ ভৱিষ্যতটো নিৰাপদ কৰাৰ কথাও ইয়াত কোৱা হৈছে। এক মিনিট মে হা মে পুৰা হিন্দী মে বতাওঁগা, ইয়ে লোগো কো মে ফিনিশ কৰকে পুৰা দছ দো মিনিট ইজ সক। পৰেশ বৰুৱা ডাঙৰীয়াক শান্তি চুক্তিলৈ উভতি আহিবলৈ মই বাৰম্বাৰ অনুৰোধ জনাই আহিছিলোঁ। একাংশ লোকৰ মাজত, বিশেষকৈ যিসকল পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰে, তেওঁলোকৰ এটা কথা আছিল যে প্ৰ'টক আৰু এণ্টিটক দুয়োটা আলোচনা একেলগে হ'ব নোৱাৰে। গতিকে প্ৰ'টকৰ আলোচনা শেষ হৈ গ'লেহে তেওঁলোকে আলোচনাৰ বাবে মন মেলিব। গতিকে এক প্ৰকাৰ ক'ব গ'লে পৰেশ বৰুৱাক শান্তি আলোচনালৈ লৈ অহাৰ ক্ষেত্ৰত ইও এটা ডাঙৰ পদক্ষেপ। আচলতে ডিলিমিটেশ্যনৰ পিছত অসমৰ ৰাজনৈতিক সুৰক্ষাৰ প্ৰশ্নবিলাক এনেই নোহোৱা হৈ গৈছিল। বাকী আছে NRC। NRCখনৰো আমি ৰাস্তা উলিয়াইছো, তাক কেনেকে পুনৰ বিচাৰ কৰিব পাৰি। আৰু আমাৰ দিনত NRC হলে বা আমাৰ দিনত NRCৰ পুনৰ বিচাৰ হলে বাকীও বহুত যি কৰিব লাগে এইটো আমি কৰিব পৰা যাব। কিন্তু ৰাজনৈতিক সুৰক্ষাৰ যিটো আমি প্ৰচেষ্টা লৈছিলোঁ ডিলিমিটেশ্যনৰ জৰিয়তে, আজি সি এক দলিললৈ ৰূপান্তৰিত হ'ল। এতিয়া ভৱিষ্যতে ডিলিমিটেশ্যন হলেও প্ৰিন্সিপলটো একেই থাকিব। সেইকাৰণে মই ভাবোঁ যে অসমীয়া লোকৰ বা অসমবাসীৰ ৰাজনৈতিক সুৰক্ষাৰ ক্ষেত্ৰত ই এক বহুত ডাঙৰ ঐতিহাসিক দলিল ৰূপে পৰিগণিত হ'ব। যিমানখিনি আইন সংশোধন লাগিব, যিমানখিনি ভূমিৰ কাৰণে আইন সংশোধন লাগিব, গোটেইবিলাক আমি টাইম বাউণ্ড মেনাৰত কৰি পেলাম। আই'ল জাষ্ট ডিছপ'জ আৱাৰ লোকেল জাৰ্নেলিষ্ট ইন টু মিনিটছ, দেন আই'ল কাম বেক। চক, জনজাতিকৰণৰ ক্ষেত্ৰত আজি গোটেইকেইটা জনজাতীয় ছাত্ৰ সংগঠন ইয়াত উপস্থিত আছিল। গৃহমন্ত্ৰীয়ে তেওঁলোকক হাঁহি হাঁহি কৈছে অব তোমাৰা বাৰী, গতিকে তেওঁলোকক সুধিলে গম পাব যে মই গোটেইকেইজনক লগ লগাই দিছো। আৰু গোটেইকেইজনৰ আগত গৃহমন্ত্ৰী ডাঙৰীয়াই নিজে নুসুধাকৈ কৈছে যে অব তোমাৰা বাৰীহে। তাৰমানে ছয় জনগোষ্ঠীৰ জনজাতিকৰণটো এনেকে কৰিব লাগিব য'ত অসমত সমস্যা নহয়। আৰু গৃহমন্ত্ৰী ডাঙৰীয়াই আজি ইংগিত দিছে যে ইয়াৰ পিছত তেখেতে অসমক লৈ নেক্সট কৰিবলগীয়া কামটো হ'ল ছয় জনজাতিৰ সমস্যাটো দূৰীকৰণ বা সমাধান। চক, নিৰ্বাচনটো বিজেপি নিৰ্বাচন কি আছে, নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়ালৈকে জীয়াই থাকিব প্ৰধানমন্ত্ৰী হৈ থাকিব। আমি নিৰ্বাচনক লৈ আমি কোনো কথাই নকওঁ। আমাৰ কাৰণে ইলেকশ্যন এটা ঘটনা, যি প্ৰধানমন্ত্ৰী যি গৃহমন্ত্ৰী আছে একেই থাকিব। গতিকে ইলেকশ্যন লৈ আমি ইমান চিন্তা নকৰোঁ আৰু ভোটৰ কাৰণে আমি একো কৰিব নোখোজো। ছেটেলমেণ্ট হ'ল কাৰণে মেমৰেণ্ডাম অফ ছেটেলমেণ্ট বুলি মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং, মেমৰেণ্ডাম অফ ছেটেলমেণ্ট, দিজ আৰ ব্যুৰোক্ৰেটিক লেংগুৱেজ। মই চেছ কৰোঁ এওঁলোকক, বাকী সকলো কিয়। তিনিটা ঘটনা হৈছিল, তিনিটাই সমাধান হৈ গ'ল। একচুৱেলি গোটেইকেইটা আলফা স্বাধীন বুলি প্ৰমাণ নহ'লেই গাঁৱৰ ল'ৰাবিলাকহে ধৰাত পৰিলে, গৈ তেওঁলোকেই কনফেছ কৰিলে আলফা স্বাধীনে নামটোহে ল'লে আমি কৰিছোঁ বুলি। কিন্তু যিমানকেইটা ল'ৰা ধৰাত পৰিলে, আপোনাৰ মোৰ দৰে গাঁৱৰ ল'ৰা কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি, সেইটোহে ঘটনা আছিল। এতিয়া তিনিটা ঘটনাই সমাধান হ'ল আৰু তিনিটা ঘটনা SPসকলে প্ৰেছ কনফাৰেঞ্চ দিছে। আৰু এই গ্ৰেনেডৰ লগত মইতো নাভাবোঁ আলফা স্বাধীনৰ কিবা সম্পৰ্ক আছিল বুলি। তিনিটাইতো সমাধান হৈ গ'ল, আৰু তিনিটাই নিবনুৱা ল'ৰা কিছুমানে ধৰাত পৰিলে। আজ আসাম কে লিয়ে এক বহুত বড়া দিন হে। 1987 সে আলফা কা মুভমেন্ট শুরু হুয়া থা আর ইয়ে পুরা কালখণ্ড মে 4,000 সে অধিক ইনোসেন্ট লোগো কা মৃত্যু হুয়া থা আলফা কা হাতো মে। 2,100 আলফা কা কেডার কা মৃত্যু হুয়া থা সিকিউরিটি ফোর্স কা হাত মে।
और लगभग 700 से अधिक सिक्योरिटी फोर्स का निधन हुआ था और 21 से अधिक लोग किडनैप हुआ था। ये है एक ऑफिशियल काउंटिंग, लेकिन म्यांमार में कितना मारा या चाइना में कितना लोगों का निधन हुआ, बांग्लादेश में कितना लोगों का निधन हुआ, ये भी काउंट हमारा पास नहीं है। तो ये माना जाता है कि 10,000 से अधिक लोगों का ये अल्फा का मोमेंट का दौरान मृत्यु हुआ था। और गृह मंत्री जी ने बोला है कि शायद वो अल्फा का मरे या सिक्योरिटी फोर्स का मरे, लेकिन भारतीय लोगों का ही जान गया था ये कालखंड में। आज ये जो एक मोमेंट था, इसका एक आज कल्मिनेशन हुआ, अल्फा का साथ एकॉर्ड हुआ। ये एकॉर्ड का जरिए असम का मूल वासियों का सुरक्षा के लिए कोई सारे क्लॉजेस है, असम का जमीनों का मूल वासियों के लिए संरक्षित हो उसके लिए काफी क्लॉजेस है, करीबन 1.5 लाख करोड़ का निवेश का बातें है, असम में निवेश होगा 1.5 लाख करोड़ जैसा, असम में कई महत्वपूर्ण IIM जैसा इंस्टीट्यूट बनाने का बात भी हुआ है और एक हिसाब से एक ऐतिहासिक एकॉर्ड आज साइन हुआ है। प्रधानमंत्री नरेंद्र मोदी जी का जो आउटरीच था नॉर्थ ईस्ट का ऊपर कि नॉर्थ ईस्ट मेन स्ट्रीम हो जाए, नॉर्थ ईस्ट का लोग भी भारत का और प्रदेशों जैसा खुशहाली से जी सकता है, ऐसा उनका जो मन था, कल्पना था, आज का अल्फा का साथ एकॉर्ड हुआ है, इससे उनका आशा, कल्पना और उनका जो एक मन था, ये मन को आज वास्तवायित हुआ है। मैं प्रधानमंत्री नरेंद्र मोदी जी को धन्यवाद देता हूँ ये ऐतिहासिक एकॉर्ड के लिए और नॉर्थ ईस्ट के लिए उनका जो एक बहुत बड़ा मन है, इसके लिए मैं प्रधानमंत्री मोदी जी को धन्यवाद देता हूँ। गृह मंत्री अमित शाह जी चाहते हैं निरंतर कि नॉर्थ ईस्ट का सारे समस्या का समाधान हो जाए, अल्फा का एकॉर्ड का साथ ही असम का जो पेंडिंग जितना भी समस्या था सारे समस्या गृह मंत्री जी ने समाधान कर दिया है और असम सरकार और भारत सरकार मिल के टाइम बाउंड मैनर में ये एकॉर्ड को इम्प्लीमेंट करेगा, असम एक शांति का द्वीप बनेगा। देखिए परेश बरुआ जी एक है, परेश बरुआ जी का भी ये मन था कि प्रो टक का साथ एक बार एकॉर्ड हो जाए तो वो भी शांति का पहल करेगा, हमारा असम में एक ही अभी रह गया है, तो इतना तक हम लोग आया हूँ तो बाकी का रास्ता हम लोग पार कर लेगा, ये मेरा मन में विश्वास है और उसका ऊपर भी बातचीत कोई ना कोई लेवल में होते रहेगा और कोई ना कोई समाधान उस विषय में भी आ जाएगा। इसलिए आज परेश बरुआ जी को छोड़ के बाकी सारे अल्फा लोगों ने आके आज एकॉर्ड किया, लग गया तो इसके लिए आप कांग्रेस को पूछना पड़ेगा क्यों लग गया। अभी तो मैं तो मनमोहन सिंह नहीं हूँ ना आंसर देने के लिए, मैं तो हो गया रिमा हो गया। मेजर पॉइंट ऑफ एग्रीमेंट यही है कि असम का अभी डिलिमिटेशन हुआ था, आउट ऑफ 126 वी हैव सिक्योर्ड ऑलमोस्ट 97 सीट फॉर द इंडिजिनस पीपल, सो दैट प्रिंसिपल विल कंटिन्यू इवन इन द नेक्स्ट डिलिमिटेशन। तो ये एक हमारा बहुत बड़ा प्राप्ति हुआ कि अभी असम का लोगों का जो पॉलिटिकल एक हमारे इनसिक्योरिटी था, ये इनसिक्योरिटी का समस्या का समाधान हुआ है और साथ में असम का समस्या, काफी सारे समस्या का समाधान एकॉर्ड में है और साथ साथ में 1.5 लाख करोड़ का निवेश का भी बात एकॉर्ड में बोला गया है। There is a in the accord itself there is a clauses which will be implemented by the central government, which will be implemented by the state government. That is there itself in the accord itself, in the body of accord it has been written. And in terms of NRC, there is a demand across Assam to redo the NRC because last NRC there was various factor for which we could not do it properly. Now review petition is pending before the Supreme Court. As the matter is in the litigation or matter is before the apex court, we have not mentioned that in the NRC except a reference that after the Supreme Court verdict, central government will take up the matter, look at the matter, a phrase. So there is a reference to NRC
but no conclusion could be achieved in this accord because of the fact that the matter is pending in the Supreme Court. However, there is a reference of NRC in the accord itself. And the Home Minister says Ulfa will be disbanded. Yes, they so will. What will be? How will they take it forward? You see, when Alpha was formed, these are the people who form Alpha. Now, except one individual who is now leading the anti-talk faction of Alpha, all the founding members of Alpha was here today. These people came to Delhi in 1993 also, when Prime Minister Narasimha Rao was there. Even initial discussion were taken place, but it could not taken into the logical conclusion. So after 1993, today they have visited North Block again, and they have signed the accord. They have assured us that Alpha will be disbanded. They are now living in camps, so they will disband the camps. They will deposit their arms, and 726 cadre will be in the mainstream, and they will rescue themselves all the activity which are not as per law. There will be no job, but we have followed the same rehabilitation policy. However, the family who has lost their husband in the Bhutan operation, 9 persons, will consider job for those families. 9 families now we can say they have died because so many years we could not trace them. And as per the norms, after 12 years, we can declare them as dead. So that 9 families who were missing during the Bhutan operation and we could not find out their trace today, those 9 families will try to rehab them with a government job. During the rehabilitation camp, they are facing very much mental crisis. Now within 2 months, they will get their financial grant and they will go back to normal life. थैंक यू। इसमें देखिए सारे जो मसला है बहुत ये नहीं है कि बहुत समय लगेगा। मेरा लगता है कि जैसा आगे का सारू एकॉर्ड हमने इम्प्लीमेंट कर चुका हूँ विद इन अ टाइम फ्रेम ऑफ 1 ईयर, आई डोंट थिंक दैट विल टेक मोर देन 1 साल से ज्यादा समय लूंगा, ये हो जाएगा। और गृह मंत्री जी खुद भी 2-2 महीना में मॉनिटर करता है कि जो एकॉर्ड साइन हुआ है उसका इम्प्लीमेंटेशन के लिए वो खुद हमेशा every 2 months रिव्यू करता है और उससे ये इसको बल मिलता है इमीडिएट इम्प्लीमेंटेशन का। ये तो मैं भी नहीं जानता हूँ, हर बार हम लोग मेमोरेंडम ऐसा एकॉर्ड करता हूँ या तो मेमोरेंडम ऑफ अंडरस्टैंडिंग बोलता है या तो मेमोरेंडम ऑफ सेटलमेंट बोलता है, शायद ये ब्यूरोक्रेटिक लैंग्वेज है। मैं आंसू का दिन से ही देखा हूँ 1985 से जो भी एकॉर्ड हुआ होता है या तो मेमोरेंडम ऑफ अंडरस्टैंडिंग लिखा जाता है नहीं तो मेमोरेंडम ऑफ सेटलमेंट लिखा जाता है। अभी क्यों लिखा जाता है वो भी मेरा आइडिया नहीं है, मुझको भी पूछना पड़ेगा ये बात भी। थैंक यू। एनआरसी नो आई मीन एनआरसी वी वांट टू सीरियसली रीलुक। वी हैव ऑलरेडी पोस्ट ए रिव्यू पिटिशन बिफोर द ऑनरेबल एपेक्स कोर्ट। वी वांट टू रीडू 10% in Assam and 20% of the area where Indo-Bangladesh border is there. So we are now asking for limited review. But if limited review throw the same result, then we will have no ground to ask for the complete review. So that is why we don't want to harass the people once again. We have sought for limited review, 20% in the border area, 10% in the mainland area. If that throws some severe the kind of differences which we think it is there, then we'll come back to Supreme Court again for asking complete phrase. But if we fail or if our understanding is wrong, then we'll accept the NRC as it is. Thank you.